राज्य सरकार कईटामान नतुनक सिद्धांत लैसे एटियार माह केबिनेट बैठक आम जिलार सदर कर सिद्धांत लैस तार लक्ष्य हल जे जेतिया धेमाजीत एखन केबिनेट हब केबिनेट मंत्री सकले आगदिनाखने गुवाहाटीर पर यात्रा करिब आरु प्रतिजन मंत्रीर हातत সেই যাত্রা পথত থকা দুখন দুখন জিলা গটাই দিয়া হব। এজন মন্ত্রী যাওঁতে দৰঙত তেওঁ চাই যাব, দৰঙৰ পৰা ধেমাজি যাব, ঘূৰি আহোঁতে তেওঁ তেজপুৰত সোমাই আহিব। অর্থাৎ প্ৰতি মাহত এখনকৈ কেবিনেট বৈঠক আমি কোনোবা এখন জিলা সদৰত অনুষ্ঠিত কৰিম আৰু সদৰখনলৈ কোনো হেলিকপ্টাৰ বা বিমানেৰে নাযাব, বাই রোডেদি যাব, যোৱাৰ সময়ত দুখন জিলা, অহাৰ সময়ত দুখন জিলা, যাতে আমি প্ৰতিখন জিলাৰ লগত আমাৰ সম্পৰ্ক আমি অটুট ৰাখিব পাৰোঁ। ছেপ্টেম্বৰত প্ৰথমখন কেবিনেট বৈঠক ধেমাজিত কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। এতিয়াৰ পৰা প্ৰতি মাহত এখন কেবিনেট বৈঠক প্ৰত্যেক জিলাৰ সদৰত অনুষ্ঠিত হ'ব। সৰু ডাঙৰ সকলো জিলাৰ সদৰত একোখন কেবিনেট বৈঠক অনুষ্ঠিত হ'ব আৰু মন্ত্ৰীসকলে নিশা সেই জিলাখনতে আগদিনাখন নিশা তাতে তেওঁলোকে কটাব। গাৰ্জেন মন্ত্ৰী আৰু গাৰ্জেন ছেক্ৰেটৰী যিটো ধাৰণা সিয়ে ইতিমধ্যে ৰাইজৰ অন্তৰ জয় কৰিছে। যোৱাকালি মই যোৰহাট আৰু গোলাঘাটত গৈছিলোঁ। প্ৰতিজন ব্যক্তি এতিয়া তেওঁলোকে মনত বিচাৰি পাইছে যে প্ৰত্যেকখন জিলাতে এজন ৰাজনৈতিক অভিভাৱক আছে, অৰ্থাৎ কিবা অসুবিধা হৈছে উপায়ুক্তৰ কথা পাতিব পৰা নাই, ব্যুৰোক্ৰেচিয়ে ৰেছপন্স কৰা নাই। প্ৰত্যেক মাহত গাৰ্জেন মিনিষ্টাৰ, গাৰ্জেন ছেক্ৰেটৰী এদিনৰ কাৰণে গৈছে, আলাপ আলোচনা কৰিছে, সমস্যাৰ সমাধান হৈছে। যোৱা পৰহি ধেমাজিত বানপানী হৈছিল, মই কোৱাৰ প্ৰয়োজন হোৱা নাই, সঞ্জয় কিষাণ তাত আগতে গৈ উপস্থিত হৈছে। অৰ্থাৎ এটা নিয়মৰ মাজলৈ গোটেই ব্যৱস্থাটো পৰিৱৰ্তিত হৈছে। যোৱা তিনি মাহত চাহ জনজাতি লোকসকলৰ যিটো দৰমহাৰ ব্যৱস্থা আছিল তাক 205 টকালৈ বৃদ্ধি কৰিব পৰাটো আমাৰ এটা ডাঙৰ সফলতা আছিল। আজি এই তিনি মাহৰ বিশেষকৈ 100টা দিনৰ পৰিপূৰ্তিত অসমৰ ৰাইজৰ বাবে মই কেইটামান কথা ক'ব বিচাৰিছোঁ। ৰাজ্য চৰকাৰে তৎকালীনভাৱে অৰুণোদয় আমি 830 টকাৰ পৰা 1000 টকালৈ আজিৰ পৰা বৃদ্ধি কৰিছোঁ। অৰ্থাৎ অহা 10 তাৰিখে যি অৰুণোদয় আমি দিব যাম, সেই অৰুণোদয় আমি প্ৰত্যেক মাহত 1000 টকা কৰি আমি দিয়াৰ ব্যৱস্থা কৰিম। ৰাজ্য চৰকাৰে ৰাজ্যখনৰ শৈক্ষিক চিলেবাছত ভূগোল আৰু বুৰঞ্জী প্ৰৱৰ্তন কৰাৰ বাবে সিদ্ধান্ত লৈছে। আমাৰ শৈক্ষিক চিলেবাছত এতিয়াৰ পৰা ছাত্ৰ ছাত্ৰীসকলে বিজ্ঞানেই হওক বা কলা শাখাই হওক ভূগোল আৰু বুৰঞ্জী বাধ্যতামূলকভাৱে তেখেতসকলে পঢ়িব লাগিব। এণ্ড দেট উইল বি এ কম্পালচৰি ছাবজেক্ট। আমি সেই সিদ্ধান্ত আমি গ্ৰহণ কৰিছোঁ। ছায়েন্স হ'লেও পঢ়িব লাগিব, আৰ্টছ হ'লেও পঢ়িব লাগিব, 9 আৰু 10ত। কিন্তু আজিকালি ছায়েন্স আৰ্টছ নাথাকিবই নতুন এডুকেশ্যন পলিচিত। ইট উইল বি এ হলিষ্টিক এডুকেশ্যন। চ' বুৰঞ্জী আৰু ভূগোল, ভাৰত বুৰঞ্জী ভাৰতৰ ভূগোল, অসমৰ বুৰঞ্জী অসমৰ ভূগোল তেওঁলোকে বাধ্যতামূলকভাৱে পঢ়িব আপ টু ক্লাছ 10। ডেফিনেটলি যেতিয়া চিলেবাছত আহিব তাৰমানে গোটেইকেইটা শ্ৰেণীতে পঢ়িব লাগিব, নহ'লে কমপ্লিট কেনেকৈ হ'ব। ইয়াৰ পিছত ৰাজ্য চৰকাৰে আৰু এটা সিদ্ধান্ত লৈছে যে অহা 6 মান্থটো 1 ইয়াৰ ভিতৰত
আমি গুৱাহাটী চিটি ট্ৰান্সপৰ্ট কমপ্লিট ইলেক্ট্ৰিক ভেহিকল ইলেক্ট্ৰিক বাছলৈ ৰূপান্তৰ কৰিম। আজি আমাৰ কেবিনেটত 200খন ইলেক্ট্ৰিক বাছ আৰু 100খন CNG পৰিচালিত বাছ আমি কিনাৰ বাবে সিদ্ধান্ত লৈছোঁ। গুৱাহাটীত ASTC এতিয়াৰ পৰা পেট্ৰল ডিজেলৰ বাছ তেওঁলোকে নচলাব। গুৱাহাটী উইল ৰান, গুৱাহাটী উইল ট্ৰেভেল অন ইলেক্ট্ৰিক বাছেছ। কাৰ্বন এমিশ্যনৰ ক্ষেত্ৰত আমি এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছোঁ যে প্ৰায় 200খন ইলেক্ট্ৰিক বাছ, 100খন CNG বাছ আমি কিনিম। প্ৰকিউৰমেণ্টৰ যিখিনি সময় সেইখিনিয়ে সময় লাগিব আৰু আমাৰ চৰকাৰখন যেতিয়া এটা বছৰত ভৰি দিব সিদিনাখন আমাৰ প্ৰয়াস আৰু প্ৰচেষ্টা হ'ব যাতে গুৱাহাটীৰ সকলো বাছ ইলেক্ট্ৰিক হয় নহ'লে CNG হয়। পেট্ৰল আৰু ডিজেল বাছ আমাৰ আৰু ইয়াত নাথাকিব। আপোনালোকে জানে যে কোভিডৰ সময়ত যিসকল মানুহ অত্যন্তভাৱে আক্ৰান্ত হ'ল আৰ্থিকভাৱে তেওঁলোকক সহায় কৰাৰ বাবে আমি প্ৰচেষ্টা হাতত লৈ আছোঁ আৰু তাক আমি আগুৱাই লৈ গৈ আছোঁ। আজি আমি দুটা ছেক্টৰত দুটা ৰিলিফ পেকেজ আমি দিব খুজিছোঁ। এটা হ'ল যে ইণ্টাৰ ডিষ্ট্ৰিক্ট ট্ৰেভেল বন্ধ হৈ থকা কাৰণে বাছৰ ড্ৰাইভাৰ হেণ্ডিমেন তেওঁলোকৰ জীৱনৰ প্ৰতি আৰ্থিক নিৰাপত্তাৰ প্ৰতি এটা প্ৰশ্নবোধক চিন আহি পৰিছে। খোলা থকাৰ কাৰণে অ'টো ৰিক্সা এইবিলাক চলি আছিলে কিন্তু ইণ্টাৰ ডিষ্ট্ৰিক্ট ট্ৰেভেল বন্ধ হৈ থকাৰ কাৰণে নাইট ছুপাৰ ষ্টাৰ বাছ এইবিলাক যোৱা 3 মাহ একেবাৰে চলিব পৰা নাই। আমি প্ৰত্যেকজন ড্ৰাইভাৰ আৰু হেণ্ডিমেনক আমি 10,000 টকা দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ। এটা পৰ্টেল ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্টে খুলিব, পৰ্টেলত আবেদন কৰিব আৰু আবেদন কৰাৰ লগে লগে আমি তেওঁলোকলৈকে 10,000 টকা মুকলি কৰি দিম। আমি আশা কৰিছোঁ যে ইয়াৰ ফলত 60,000 লোক উপকৃত হ'ব, 60,000 মানুহ বা ব্যক্তি ইয়াৰ পৰা উপকৃত হ'ব। দ্বিতীয়তে, যোৱা 3 মাহত আমাৰ মন্দিৰৰ পূজাৰী আৰু নামঘৰৰ নামঘৰীয়াসকল যথেষ্ট আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত হ'ল। তেওঁলোকৰ বাবেও আমি 15,000 কৰি পূজাৰী আৰু নামঘৰীয়াসকলৰ বাবেও আমি 15,000 টকাকৈ মুকলি কৰি দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ। কলা কুশলী আৰু ষ্ট্ৰীট ভেণ্ডাৰ্ছ যিসকলে ৰাস্তাত দোকান দিয়ে, ষ্ট্ৰীট ভেণ্ডাৰ্ছ যাৰ গধূলি দোকান দিব পৰা নাই যোৱা 3 মাহত, ষ্ট্ৰীট ভেণ্ডাৰ্ছ আৰু কলা কুশলী, মাইকৰ মানুহ, মাইকত কাম কৰা, টেণ্ট হাউচ, এই গোটেইবিলাকৰ ক্ষেত্ৰত অহা কিছুদিনৰ ভিতৰতে আমি সিদ্ধান্ত ল'ব গৈ আছোঁ। ইতিমধ্যে আৰ্বান এফেয়াৰ্ছ ডিপাৰ্টমেণ্টক ইয়াৰ কেবিনেট মেম'ৰেণ্ডাম আনিবৰ কাৰণে আমি তেখেতসকলক ইতিমধ্যে অনুৰোধ কৰিছোঁ। শিক্ষাৰ ক্ষেত্ৰত আমি এটা ডাঙৰ সিদ্ধান্ত ল'ব খুজিছোঁ। সেইটো হ'ল অহা বছৰৰ পৰা ৰাষ্ট্ৰীয় শিক্ষানীতিত আমি 9, 10, 11, 12 যিটো ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল সেই ব্যৱস্থাটো আমি প্ৰৱৰ্তন কৰিব খুজিছোঁ। তাৰমানে ৰাজ্যখনৰ প্ৰতিখন হাইস্কুলে এতিয়া হায়াৰ ছেকেণ্ডেৰী হ'ব আৰু ৰাজ্যখনৰ প্ৰতিখন জুনিয়ৰ কলেজে এতিয়া 9, 10 থাকিব। কিমান স্কুল আমাক লাগিব? 5,600 স্কুল আছে, ইমান স্কুল আমাক নালাগে। হয়তো ক'ৰবাত এমেলগামেশ্যন কৰিব লাগিব, ক'ৰবাত আপগ্ৰেড কৰিব লাগিব, বাট April 2022 যেতিয়া আমি কলেজ খুলিম আমাৰ প্ৰচেষ্টা থাকিব যাতে আমি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ কনচেপ্টটো আৰম্ভ কৰিব পাৰোঁ। আজি কেবিনেটে সেই বিষয়ত সিদ্ধান্ত লৈছে যাতে 9, 10, 11, 12 আমি নিউ এডুকেশ্যন পলিচি মতে কাম কৰিব পাৰোঁ। ইয়াত বহুত ডাঙৰ কৰ্মযজ্ঞ কৰিব লাগিব, সেৱা আৰু কাউন্সিলৰ বিলয় হ'ব লাগিব। 9, 10, 11, 12 মানে বিদ্যালয়বিলাকত পষ্ট গ্ৰেজুৱেট টিচাৰ বহুত বেছি লাগিব। এই গোটেইখিনি কাম
আমি কৰিবৰ বাবে গৈ আছোঁ আৰু এই ক্ষেত্ৰত আমি নিশ্চিতভাৱে সিদ্ধান্ত আমি ল'ম আৰু সেই সিদ্ধান্তত আমি সফল হ'ম।